কাজিৰঙা জাতীয় অৰ্কিড আৰু জৈৱ বৈচিত্ৰ উদ্যানখন 38 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতেই অৱস্থিত। পাৰ্কখনৰ কাষতেই ঘাইপথৰ দক্ষিণ পাৰে আয়োৰা ৰিজৰ্ট হাতীখুলি চাহ বাগিচা অৱস্থিত। ৰাষ্ট্ৰীয় ঘাইপথৰ উত্তৰ পাৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষতেই অৱস্থিত বৰগছ ৰিজৰ্ট। কাজিৰঙা অৰ্কিড পাৰ্কখনৰ সৰ্বমুঠ মাটিকালি প্ৰায় 28 বিঘা। অৰ্কিড পাৰ্কখনলৈ আমি নিজেই এতিয়ালৈকে 4 বাৰকৈ গৈছোঁ। তাৰে এইবাৰ 2017 চনৰ মাৰ্চ মাহৰ 24 তাৰিখে অসমৰ প্ৰখ্যাত সাহিত্যিক লেখিকা নিৰুপমা বৰগোহাঁই বাইদেউ, ডক্টৰ অনিমা গুহ বাইদেউ আৰু কবি তুষপ্ৰভা কলিতা বাইদেউক লগত লৈ গৈছিলোঁ। অখিল গগৈ নিজে লগত থাকি উদ্যানখনৰ ভৱিষ্যত পৰিকল্পনা, ইয়াৰ বৈশিষ্ট্য আৰু বিচিত্ৰতাৰ সম্পৰ্কে তন্নতন্নকৈ আমাক জনাইছিলে। অৰ্কিড পাৰ্কখনৰ ভিতৰত প্ৰৱেশ কৰিকে আমি এখন পলক দেখিছিলোঁ, য'ত লিখা আছিল প্ৰতিথজকা সাহিত্যিক আৰু সাংবাদিক শ্ৰীযুত হোমেন বৰগোহাঁঞিদেৱে আজি বিশিষ্ট বুদ্ধিজীৱী উদয়াদিত্য ভৰালীদেৱৰ উপস্থিতিত কাজিৰঙা জাতীয় অৰ্কিড আৰু জৈৱ বৈচিত্ৰ উদ্যানৰ শুভ উদ্বোধন কৰে। 14 অক্টোবৰ 2015 দুৰ্গাপুৰ, কাজিৰঙা। অসমৰ জাতীয় সম্পদস্বৰূপ কাজিৰঙা অৰ্কিড উদ্যানখনৰ বিষয়ে আহক এতিয়া আমি অখিল গগৈৰ মুখেৰে শুনো। অৰ্কিড পাৰ্কখনত আমি আচলতে কেইবাটাও বিষয় অসমবাসী ৰাইজৰ উপৰি সমগ্ৰ পৃথিৱীত জনাবৰ কাৰণে চেষ্টা কৰিছোঁ। অৰ্কিডৰ ফটো সংৰক্ষণ কৰিছোঁ। আমি 3000 জোপাৰ গছত অৰ্কিড প্ৰাকৃতিক পৰিৱেশত ৰাখিছোঁ। এই পাৰ্কখনত আমি 255 বিধ ধানৰ গছ সংৰক্ষণ কৰিছোঁ আৰু তাৰ খেতি কৰিছোঁ। এই পাৰ্কখনত আপোনালোকে সকলোৱে জানে যে 548 বিঘমান বনৌষধি আমি সংগ্ৰহ কৰিছোঁ আৰু এখন বাগিচা তৈয়াৰ কৰিছোঁ। আপোনালোকে সকলোৱে জানে যে এই পাৰ্কত বনৌষধিৰ 1000 বিঘমান সংৰক্ষণ কৰা হৈছে আৰু প্ৰদৰ্শন কৰা হৈছে। আপোনালোকে সকলোৱে জানে যে আমি ইয়াত 3টা মিউজিয়াম কৰিছোঁ, য'ত এটা মৰাণসকলৰ, এটা মটকসকলৰ, এটা গোৰ্খাসকলৰ সকলো সামগ্ৰী, জীৱন যাত্ৰাৰ সকলো সামগ্ৰী সংৰক্ষণ কৰিছোঁ। আপোনালোকে সকলোৱে জানে যে ইয়াত আমি ফল ফুল এটা শাকৰ বাগিচা পাতিছোঁ, যিবিলাক হেৰাই যোৱা বস্তু যেনেকৈ ধৰক বনপিঠা, এই ফুল ফলবিধ আমি তাত সংৰক্ষণ কৰিছোঁ। আমি আমাৰ জীৱন যাত্ৰা পৃথিৱীৰ মানুহক দেখুৱাব খুজিছোঁ। জীৱন যাত্ৰা একদম ঢেঁকীশালৰ পৰা, আমাৰ তাঁতশালৰ পৰা, এই আটাইবিলাক বস্তু আমি তাত দেখুৱাব খুজিছোঁ। আমাৰ সকলো পুৰাতাত্ত্বিক সামগ্ৰী আমি তাত দেখুৱাব খুজিছোঁ, আমাৰ বাদ্যযন্ত্ৰ দেখুৱাব খুজিছোঁ, আৰু কাৰ্পি, বড়ো, তিৱা, ৰাভা, মিচিং, অসমীয়া বিহু, এই আটাইবিলাক বস্তু আমি ৰাতিপুৱা 7টা বজাৰ পৰা সন্ধিয়া 5টা বজালৈকে আৰু তাৰ পৰৱৰ্তী সময়ত পুনৰ সন্ধিয়া আমি ইয়াক প্ৰদৰ্শন কৰি আহিছোঁ। কেৱল সেইটোৱে নহয়, অসমীয়া খাদ্য সম্ভাৰ আমি আটমত উপকাৰকৈ 20ৰ পৰা 35 দিন পৰ্যন্ত আইটেমৰ সৈতে আমি প্ৰদৰ্শন কৰোঁ, খুৱাওঁ মানুহক। অসমৰ ফল মূলবিলাক আমি ভীমকলৰ ৰসৰ পৰা কৰ্দৈ ৰসলৈকে আমি খুৱাওঁ। আৰু লগতে কেৱল এইবিলাকেই নহয়, এই অৰ্কিড পাৰ্কখনত আমি আন দুটা বস্তু কৰোঁ। এটা হ'ল অসমীয়া মানুহৰ ব্যৱহাৰ, অতিথিপুৰাৰ অসমীয়া মানুহৰ ব্যৱহাৰ ইয়াত আপুনি দেখিবলৈ পাব। দ্বিতীয়তে এই পাৰ্কখনত আমি নিৰৱতা মানুহক প্ৰদান কৰোঁ, য'ত আপুনি বহি পাৰ্কৰ ভিতৰত আপুনি চৰাই মাত শুনিবলৈ পাব, আপুনি পখিলা চাবলৈ পাব, আপুনি নীৰৱে নীৰৱে অকলে বা আপোনাৰ বন্ধুৰ লগত বহি সময় কটাব পাৰিব। সেই পাৰ্কখন এতিয়া অসমৰ জাতীয় জীৱনৰ অংগত পৰিণত হৈছে, অসমৰ জাতীয় সম্পদত পৰিণত হৈছে আৰু আমি আশা কৰিছিলোঁ যে অহা 10 বছৰৰ ভিতৰত ই ৱৰ্ল্ড হেৰিটেজ চাইট হ'ব। কিৰঙা জাতীয় উদ্যানৰ, ৰাষ্ট্ৰীয় উদ্যানৰ ই এটা পাৰ্ট এণ্ড পাৰ্চেল হৈ পৰিছে। উদ্যানখনৰ কথা আচলতে ইমানতে শেষ কৰিব নোৱাৰি। উদ্যানখন এতিয়া অসমীয়া সংস্কৃতিৰো চৰ্চা কেন্দ্ৰ হৈ পৰিছে আৰু ই এক জাতীয় সম্পদলৈ ৰূপান্তৰিত হৈছে। ভিডিঅ'টো নিৰুপমা বৰগোহাঁই, তুষপ্ৰভা কলিতা আৰু ডক্টৰ অনিমা গুহৰ মন্তব্যৰে শেষ কৰিবলৈ ওলাইছোঁ। নিৰুপমা বৰগোহাঁই বাইদেৱে লিখিছে, ইউনিক, আনবিলিভেবল। তুষপ্ৰভা কলিতা বাইদেৱে লিখিছে, সকলোখিনি সাংঘাতিক ভাল। আৰু অনিমা গুহ বাইদেৱে লিখিছে, মই অভিভূত, অতি সুন্দৰ, একেলগে ইমান উপকূল কেতিয়াও দেখা নাছিলোঁ। পৃথিৱীৰ বহু পৰ্যটক কাজিৰঙালৈ আহে, তেওঁলোক এবাৰ অৰ্কিড গাৰ্ডেন চাই গ'লে উপকৃত হ'ব। তদুপৰি লগতে দেখিলোঁ 250 ধৰণৰ ধান, অপূৰ্ব।